আপোনালোকে ইতিমধ্যে গম পাইছে যে অহা 22 ছেপ্টেম্বৰৰ দিনাখন প্ৰায় 12,000 লোকক নিযুক্তি দিয়া হ'ব আৰু তাৰ লগত জড়িত এটা বিশেষ খবৰ দিব বিচাৰিছোঁ। সেই খবৰটো হৈছে যে চাইণ্টিফিক এছিষ্টেণ্ট আৰু জুনিয়ৰ ইনষ্ট্ৰাক্টৰৰ যি পদৰ কাৰণে পৰীক্ষা হৈছিলে তাৰ ফলাফল আজি 18 ছেপ্টেম্বৰ দেওবাৰ দিনাখন ঘোষণা কৰা হ'ব। ইয়াৰ লগতে অসম আৰক্ষীৰ এছ আই আৰু কনিষ্টবল এ বি আৰু ইউ বি পদৰো ফলাফল ঘোষণা কৰা হ'ব। ইতিপূৰ্বে আমি ভিডিঅ'ত কৈছিলোঁ আৰু এই ভিডিঅ'টোত মূলতঃ আপোনালোকক জনালোঁ যে চাইণ্টিফিক এছিষ্টেণ্টছ আৰু জুনিয়ৰ ইনষ্ট্ৰাক্টৰ যিবিলাক ডাইৰেক্টৰেট অফ টেকনিকেল এডুকেশ্যনৰ অধীনৰ বিভিন্ন পদৰ কাৰণে পৰীক্ষা হৈ গৈছিলে আৰু সেইখিনিৰ কাৰণে আজি ৰিজাল্ট দিব আৰু ৰিজাল্টৰ ৱেবছাইটটো হৈছে dtee.assam.gov.in। আকৌ কৈছোঁ www.dtee অৰ্থাৎ ডাইৰেক্টৰেট অফ টেকনিকেল এডুকেশ্যন dtee.assam.gov.in। আৰু যিসকল উত্তীৰ্ণ হ'ব আৰু নিৰ্বাচিত হ'ব তেওঁলোকক অহা 22 ছেপ্টেম্বৰৰ দিনাখন পুৱা 9:30 বজাত উপস্থিত থাকিবলৈ জনাইছে গুৱাহাটীৰ খানাপাৰাৰ যি পশু চিকিৎসা মহাবিদ্যালয়ৰ খেলপথাৰ আছে তাত নিযুক্তি পত্ৰ বিতৰণৰ অনুষ্ঠান হ'ব ভেটেনেৰি কলেজ প্লে'গ্ৰাউণ্ডত খানাপাৰাত থকা। গতিকে 22 ছেপ্টেম্বৰ 2022 9:30 বজাত তাত উপস্থিত থাকিবলৈ জনাইছে আৰু কেণ্ডিডেটসকলে তেওঁলোকৰ এডমিট কাৰ্ড আৰু ফটো আইডি লৈ যাবলৈকো তেওঁলোকক জনোৱা হৈছে। এইটো ডাইৰেক্টৰ অফ টেকনিকেল এডুকেশ্যনৰ ফালৰ পৰা আহিছে খবৰটো, মই আপোনালোকক খবৰটো শ্বেয়াৰ কৰিলোঁ। আৰু এনেধৰণৰ গুৰুত্বপূৰ্ণ সকলো ধৰণৰ বা বাতৰি পাবলৈ সদায় ইউটিউবত চাই থাকিব কুমাৰ বসন্ত অসম। ধন্যবাদ।